সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ, কবি প্ৰণৱ কুমাৰ বৰ্মন। সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ, তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো। তোমাৰ বাবেই মোৰ শব্দৰ দুহাতত গজি উঠে হুমুনিয়া। পাণবজাৰলৈ নাযাবা সন্ধিয়া, সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰীৰ পাৰ। অশ্লীল হৈ পৰিব পাৰে তৰাব, কিমান অশান্ত বতাহ নিশান্তৰ কামনা। সাগৰিকা, তুমিতো জানাই মই প্ৰেমিক চৰাই, তোমাৰ অভিমানৰ পুখুৰী সিঁচি লৈ আহিম দৰিকণা। মোৰ একৈৰিয়ামত নাচিবহি, মই দৰিকণা ধৰিবলৈ বৰশী নেবাওঁ, তোমাৰ দুখৰ পোচাক ধুবলৈ মই ধোবা হওঁ। তুমি কি ভাল পোৱা গৰমত, চিত্ৰা মিৰাণ্ডা নে পেপচি থামচাপ? আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ, ঘোলা পানীত কলেৰে খাই যৌৱন প্ৰাপ্ত মোৰ দেশৰ অযুত শৈশৱ। তুমি কি ভাল পোৱা, মেডোনা নে মাইকেল জেকচন? মোক বধিৰ কৰি পেলোৱা সাগৰিকা, সেই চিঞৰ বুভুক্ষ মানুহৰ মই সহিব নোৱাৰো। আশীৰ দশকৰ মাজেৰে খোজকাঢ়ি অহা প্ৰতিজন মানুহক সোধা বেত্তাঘাতৰ সংজ্ঞা, আইসকলক সোধা তেওঁলোকক কিমানবাৰ উলংগ কৰা হৈছিল এন্ধাৰত। চোলাৰ জাপত যেতিয়া লৈ ফুৰো হৃদয় ৰঙৰ এটি খাম, বন্ধুসকলে মোক জোকায় কিয় লৈ ফুৰা ৰেচনৰ কাৰ্ড, তেওঁলোকেতো নাজানে তাত লেখা থাকে বসন্ত আৰু প্ৰেমৰ ঠিকনা। তুমি চিচিফাছৰ সাধু শুনিছানে, স্পাৰ্টিকাছৰ? কিদৰে মাংস খাওঁ বুলি ছাগলীৰ মূৰটোলৈ উভতে শিক্ষক বাইৰণ। টি বিত মৰে খেতিয়ক কিটছ, উতনুৱা ছোৱালী নিৰুদিষ্ট হয়, মহানগৰীত মৌনবুদ্ধ মৃত ঈশ্বৰ ক্ৰুচবিদ্ধ যীশু। তুমি হিকমতক কেতিয়াবা হাত দুখন খুজিছানে, লৰকাক নেৰুদাক খাবা, খোৱা মোৰ হৃদয় ৰাছিয়াৰ ভটকা, খাই জানোচা হাঁহে খিলখিলাই তোমাৰ হৃদয়ৰ এপাক খৰিকা যায়। মই ধূমপান কৰোঁ, ই মোৰ নিচা, তুমি এটা গানৰ চিগাৰেট, লগ পালে মোৰ দেউতাক সুধিবা, তেওঁৰ নিচা পথাৰৰ সেউজীয়া অৰণ্যৰ দুখ শোষণৰ ভৰত, তেওঁ এজন কুজা মানুহ। সাগৰিকা, দুখৰ অৰণ্য নাথাকিলে কোত আহি জিৰা বহি সুখৰ চৰাই? এদিন তুমিও গুচি যাবা, মোৰ হৃদয়ৰ ৰক্ত জবা ছিঙি জালুকবাৰী নাবা গৃহিণী। দুখৰ বতাহতো যদি উৰি থাকে প্ৰেমৰ হাঁহিৰ নিচান, অ নতুন দিনৰ আং চ্যাং চিউকি, দি যাবা মাথো মোৰ কলমত তেজৰ চিয়াহি, বাৰুদৰ আখৰ লিখিম। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো, ধন্যবাদ।